খিলঞ্জীয়া আক্রমণ ভূমাফিয়ার নগর উত্তর হয়বৰ গাঁৱত সংঘটিত হৈছে ঘটনা হাতে হাতে যা জাতি লৈ অসমীয়া পৰিয়ালক আক্রমণ করলে মাটি মাফিয়ায় ভূমাফিয়ার আক্রমণত আহত মহিলা সহ দুজন কলুক দলটোৰ আক্রমণত আহত হৈছে অনিমা শইকীয়া আৰু নগেন শইকীয়া অকল আক্রমণ কৰাই নহয় ভূমাফিয়ার দলটোৱে লণ্ডভণ্ড কৰে যোগেন শইকীয়াৰ ঘৰো নগেন শইকীয়াৰ ঘৰো লণ্ডভণ্ড কৰে ঘৰটো থকা সিসি ক্যামেরা মনিটর আৰু বহু সামগ্রী লণ্ডভণ্ড কৰি লুটি নিয়ে বহু মূল্যবান সামগ্রী এই ঘটনার পিছতে আরক্ষী দল উপস্থিত হওয়ার পিছতে পলায়ন করেছে ভূমাফিয়ার দলটোৱে ঘটনাৰে জড়িত খালেদা বেগম নামৰ এগৰাকী মহিলাক আটক কৰিছে আৰক্ষীয়ে এইগৰাকী খালেদা বেগমৰ নেতৃত্বতে সংঘটিত হৈছিল আক্ৰমণ লগতে আৰক্ষীয়ে আটক কৰিছে আন এটা আক্ৰমণকাৰীকো ইতিমধ্যে পলাতক দুৰ্বৃত্তৰ সন্ধানত আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান দুটা বজাত আপোনাৰ ডিং ডিং গেটৰ ইছাক আলী তেওঁ ভূমাফিয়া হয় মাটিৰ দালাল হয় তেওঁৰ ঘৈণীয়েক একগাল মতা মানুহ লৈ পেলাই ঠিক আছে আৰু লগত কেইটামান মাইকী মা মানুহ সি লৈ পেলাই ইয়াতে ডাইৰেক্টলি আহিলে আহি পেলাই মোৰ ভাড়াঘৰত এগৰাকী বাইদেউ আছে সিহঁতক ৰাতি শোৱাৰ পৰা জোৰ জবচ কৰিলে উঠালে মাৰপিট কৰিলে টিভিটো ভাঙিব বিচাৰিলে ঠিক আছে সিহঁতক টানা জোৰা কৰিলে তাৰ উপৰিও তেওঁলোকৰ মানে গহনাও আছিলে সেইখিনিও ল'লে তেতিয়া বাইদেউহঁতে মোক ফোন কৰিলে মোক যেতিয়া ফোন কৰিলে এগাল মানুহ দল বান্ধি পেলাই আহিছে মইতো অহা অকলে অহাটো সম্ভৱ নহয় লগে লগে মই হয়বৰগ থানা আইচিক ফোন কৰিলোঁ পুলিচসহ মই আহিলোঁ আহি পেলাই গোটেই মানুহখিনি একদম দৌৰা দৌৰি কৰি পেলাই পলালে মাত্ৰ তিনিজন নে দুজন মতা মানুহ আছিলে সিহঁত ভিতৰত থাকি গ'ল তাৰপৰা এজন পলাই গ'ল এজনক মই মানে ধৰি ল'লোঁ এজাহাৰ দিছোঁ এওঁলোকৰ ওপৰতে ইছাহক ইছাহকৰ মানে ঘৈণীয়েকৰ ওপৰত মাষ্টাৰমান ইছাহক আৰু ইছাহকৰ ঘৈণীয়েকে হয় কিয় এনেকুৱা কৰি হয় তেওঁলোকৰ নেতৃত্বত আহিছে কিয় কৰি আছে মই বুজি পোৱা নাই আৰু অসমীয়া পৰিয়ালৰ ওপৰত এনেধৰণৰ আক্ৰমণ ভূমাফিয়াৰ খিলঞ্জীয়াক ভূমাফিয়াৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে আৰু এই ঘটনাৰ পিছতে এগৰাকী ভুক্তভোগীয়ে মন্তব্য আগবঢ়াইছে যে নগাঁৱৰ উত্তৰ হয়বৰ গাঁৱত কেনেধৰণে আচলতে ভূমাফিয়াৰ এই দপদপনি চলিছে বিগত সময়ছোৱাত য'ত হাতে হাতে দা জাঠি লৈ ভূমাফিয়াই অসমীয়া পৰিয়ালক কৰিছে আক্ৰমণ এনেধৰণৰ আক্ৰমণৰ ঘটনা ভূমাফিয়াৰ আক্ৰমণত মহিলাসহ দুজন কলুক আহত হৈছে আৰু এনেধৰণে এতিয়া ভূমাফিয়াৰ আক্ৰমণত আহত হৈছে অনিমা শইকীয়া আৰু নগেন শইকীয়া নামৰ দুগৰাকীকৈ ভূমাফিয়া এই দলটোৱে লণ্ডভণ্ড কৰে নগেন শইকীয়াৰ ভাড়াঘৰো সিসি কেমেৰা মনিটৰ আৰু বহু সামগ্ৰী লণ্ডভণ্ড কৰিছে ভূমাফিয়াৰ এই দলটোৱে ভূমাফিয়াই লুটি নিছে বহুতো মূল্যৱান সামগ্ৰীও আৰু আৰক্ষী উপস্থিত হোৱাৰ লগে লগে ভূমাফিয়াৰ দলটোৱে কৰে পলায়ন লাইভত আছে মুহূৰ্ত নগাঁৱৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা নীলোৎপল ভূমাফিয়াৰ যি দপদপনি বৰ্তমান নগাঁৱত চলি আছে য'ত খিলঞ্জীয়াক হাতে হাতে জাঠি জো দা লৈ আক্ৰমণ কৰা ঘটনা সংঘটিত হৈছে সমগ্ৰ ঘটনা কিহৰ পৰা হ'ল কেনেধৰণে আছিলে ভূমাফিয়াই এই সন্ত্ৰাস চলাই আহিছে সেই অঞ্চলটোত আমি সবিশেষ আমি জানিব বিচাৰিম নিশ্চয় যি ৰশ্মিতা যি যোৱা নিশা যি দক্ষিণ হয়বৰগাঁও নগাঁৱৰ দক্ষিণ হয়বৰগাঁও নগাঁও চহৰৰ মাজবজীয়াত যি ভূমাফিয়াই যি ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে প্ৰকৃতাৰ্থত উবেইদুৰ ৰহমান নামৰ এগৰাকী ব্যক্তি তেওঁৰ মাটিৰ ভাড়াতীয়া হিচাপে থকা অনিমা শইকীয়া আৰু যি নগেন শইকীয়াৰ পত্নী অনিমা শইকীয়া তেওঁলোকৰ ভাড়াঘৰত গৈ নিশা আক্ৰমণ কৰিছিলে ভূমাফিয়াৰ দলটোৱে আৰু আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে খালেদা বেগম নামৰ এগৰাকী মহিলাক যিগৰাকী মহিলাৰ স্বামী হৈছে ইছাহক আলীয়ে সেই ভূমি এই মাটি দখল কৰাৰ চেষ্টা কৰিছিল বুলি ইয়াৰ পূৰ্বে অভিযোগ কৰিছিলে আৰু আমি ইয়াৰ পূৰ্বেও সেই মাটিটুকুৰাৰ কাষতে থকা যি তাত যি দখল কৰিছিলে যি উবেইদুৰ ৰহমানৰ মাটি দখল কৰিছিলে একাংশ লোকে ঢিং মৈৰাবাৰীৰ পৰা অহা একাংশ লোকে দখল কৰিছিলে সেই বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ আমাৰ লগত উবেইদুৰ ৰহমান আছে আমি জানিবলৈ চেষ্টা কৰিম কি কি হৈছিলে ঘটনাটো যোৱা নিশা কিমান সময়ত আহিছিলে কেনেকৈ কি হৈছিলে হয় যোৱাকালি এঘাৰ আপোনাৰ ৰাতি আঢ়ৈটা বজাত মোৰ ঘৰ ভাড়াতীয়া ঘৰত অনিমা বেগম চৰি অনিমা শইকীয়া আৰু আপোনাৰ নগেন শইকীয়া তেওঁলোক ভাড়া আছিলে বহুদিন ধৰি আছিলে তেওঁলোক ৰাতি 2:30 বজাত হঠাৎ মোক মানে ফোন কৰিছে নগাঁৱৰ আপোনাৰ ভূমাফিয়া বুলি কৈছোঁ ইছাক আলী তেওঁ আৰু তেওঁৰ পৰিয়াল তেওঁৰ ৱাইফ আৰু তেওঁৰ লগত 20-25জনমান দল বান্ধি পেলাই মানুহ আহিছে মানুহ আহি সোমাই পেলাই যি
তেওঁলোকৰ ৰুমৰ ভিতৰত সোমাই পেলাই তেওঁলোকক মানে অত্যাচাৰ কৰিছে, টানাটনি কৰিছে। তাৰপিছত তেওঁলোকৰ পৰা মই গম পাইছোঁ আৰু তেওঁলোকৰ টেবুলৰ ওপৰত মানে সোণৰ আপোনাৰ গহনা আছিলে, খাৰু আছিলে চাৰিপাত, সোণৰ আপোনাৰ আঙুঠি আছিলে আৰু সোণৰ চেইন আছিলে, এইকেইটা তেওঁলোকে লৈ গৈছে। তাৰ উপৰিও মোৰ বাৰান্দিটোৰ ভিতৰত মই সুৰক্ষিত থকাৰ কাৰণে চিচি কেমেৰাৰ ব্যৱস্থা কৰি ৰাখিছিলোঁ। গোটেই চিচি কেমেৰাখিনি ভাঙিছে আৰু তেওঁলোকক পাকঘৰ কৰি দিছিলোঁ। এটা ৰুম আছিলে, সেই ৰুমটোৰ ভিতৰত চিচি কেমেৰাৰ মনিটৰটো আছিলে, সেই মনিটৰটো কমপ্লিটলি ভাঙিছে, তলা ভাঙি পেলাই মনিটৰটো কমপ্লিটলি ভাঙিছে আৰু তেওঁলোকক আৰু বেয়া গালি গালচ মানে পাৰি আছে। তো সি আৰু ইণ্টেনচিভ বৰ বেয়া লৈ পেলাই আহিছিলে আৰু সেই সময়তে তেওঁ মোক আঢ়ৈটা বজাত ফোন কৰাৰ লগে লগে যেতিয়া মোক বহুত মানুহ আহিছে বুলি কৈছে, মই আৰু মোৰ পৰিয়াল মই ভয় খাই গ'লোঁ। চ' আমি অকলশৰীয়াকৈ যাবলৈ অলপ টান পালোঁ। তেতিয়া লগে লগে মই নগাঁৱৰ হয়বৰগ থানাৰ পৰা মানে ফোন কৰিছোঁ, আৰক্ষীৰ সহায় লৈ পেলাই মই মোৰ মাটিডৰাত মই গৈছিলোঁ। আৰু মই প্ৰথমতে মই আপোনালোকৰ চেনেলৰ থ্ৰু মই ধন্যবাদ জনাব বিচাৰিছোঁ নগাঁৱৰ আৰক্ষী। যোৱাকালি নগাঁৱৰ আৰক্ষীয়ে যোনটো ভূমিকা আগবঢ়াইছে, আজি অসমীয়া পৰিয়াল এটা হিন্দু পুনৰ কৈছোঁ অস্মিতা এখিতে ক'ব লাগিব, নগাঁও আৰক্ষী অধীক্ষক স্বপ্নলীল ডেকা আৰু নগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক যি অপৰাধ শাখাৰ পাৰ্থপ্ৰতিম শইকীয়াৰ তৎপৰতাৰ বাবে এই পৰিয়ালটো আজি ৰক্ষা পৰিছে। তেওঁ নগাঁও আৰক্ষী অধীক্ষক স্বপ্নলীল ডেকা আৰু নগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পাৰ্থপ্ৰতিম শইকীয়াক এই বিষয়ে জনোৱাৰ লগে লগে হয়বৰগাঁও আৰক্ষীৰ এটা দল সেই ঠাইলৈ পঠিয়াই আৰু হয়বৰগাঁও আৰক্ষীৰ দল উপস্থিত হোৱাৰ লগে লগে যিটো ভূমাফিয়াৰ দল আহিছিলে সেই দলটোৱে তাৰ পৰা পলায়ন কৰে। কিন্তু খালেদা বেগম নামৰ এগৰাকী মহিলাক আটক কৰিছে। খালেদা বেগম হৈছে ইছাহাক আলীৰ পত্নী আৰু ইছাহাক আলীয়ে সেই স্থানৰ পৰা পলায়ন কৰে আৰু লগতে যি প্ৰায় 20-25 জনীয়া দল আহিছে সেই দলটোৰ আটাইকেইজন সদস্য পলায়ন কৰে। আপুনি যি আপুনি ইতিমধ্যে আৰক্ষীয়ে কাকাক আটক কৰিছে? আৰক্ষীয়ে ইছাহক আলীৰ ঘৈণীয়েকক আটক কৰিছে, আৰু এজন মানুহক আটক কৰিছে। আটক কৰি পেলাই নগাঁও সদৰ থানাত তেওঁলোকক ৰাখিছে আৰু বাকী ইছাহকক আটক ইছাহকক আটক কৰিব পৰা নাই। আৰু বাকী যিমানখিনি মানুহ আছে, আপোনাৰ কাষত যিটো পৰিয়াল আছে যিকেইটা পৰিয়ালে গুণ্ডামি চলাই আছিলে সেই পৰিয়ালকেইটা কাৰোবাক আটক কৰিছিলে? সেই পৰিয়ালখিনি আটক মানে কৰা নাইকিয়া। সেই পৰিয়ালখিনি সম্পূৰ্ণ মোৰ মাথিৰ মোৰ চাৰিসীমাৰ ভিতৰত, চাৰিসীমা মিনছ মোৰ বাউণ্ডেৰীৰ ভিতৰত সিহঁত সোমাই আছে। আনকি এইকেইটাৰ কথা ক'ব লাগিব, এই যি পৰিয়ালটো যিটো ঢিং বা এই চৰ অঞ্চলৰ যি পৰিয়াল আহি পেলাই নগাঁৱত যি মাটি দখল কৰিছিলে, নগাঁৱত যি আহি পেলাই আছিলহি, সেই বিষয়ে কিন্তু আমি বাতৰি সম্প্ৰচাৰ কৰাৰ পিছত মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা এক তদন্তৰ নিৰ্দেশ দিয়া হৈছে আৰু নগাঁও চক্ৰ বিষয়াক এই বিষয়ে তদন্ত কৰিবলৈ দিয়া হৈছে। চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ পৰা তদন্ত কৰি পেলাই ৰিপৰ্ট দিয়া হৈছে যদিও বৰ্তমানলৈকে ব্যৱস্থা লোৱা নাই। কিন্তু এটা কথা ক'ব লাগিব, যোৱা নিশা যি ঘটনা সংঘটিত হ'ল, নিশা প্ৰায় আঢ়ৈ বজাত এই পৰিয়ালটোক যদি নগাঁৱৰ আৰক্ষী অধীক্ষক স্বপ্নলীল ডেকা আৰু নগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ পাৰ্থপ্ৰতিম শইকীয়াই তৎপৰতা লৈ পেলাই যদি আৰক্ষীৰ দল তালৈ প্ৰেৰণ নকৰা হলে হয়তো অনিমা শইকীয়া বা নগেন শইকীয়াক তাত হত্যা কৰাৰো সন্দেহ আছিলে। কিন্তু আৰক্ষীৰ তৎপৰতাৰ বাবে বৰ্তমান এই পৰিয়ালটোৰ জীৱন ৰক্ষা পৰিছে। কিন্তু তথাপিও তেওঁলোকৰ যি ঘৰ ভাঙি লণ্ডভণ্ড কৰিছে, তেওঁলোকৰ পৰা যি বহু বয় বস্তু লুট কৰি লৈ গৈছে আৰু এই ঘটনা যি নগাঁও চহৰৰ মাজমজিয়া যি ভূমাফিয়াই যি সন্ত্ৰাস চলাইছে, যি ডকাইতি চলাইছে, যি মানুহক হত্যা কৰাৰ চেষ্টা কৰিছে, এই কথা কিন্তু নগাঁও চহৰত যে এতিয়াও কুখ্যাত ভূমাফিয়াই যে সন্ত্ৰাস যে এতিয়া অব্যাহত আছে সেই কথা আপোনাৰ প্ৰমাণ কৰি দেখুৱাইছে ৰশ্মিতা। নিশ্চয়কৈ, আৰু যদি এইসমূহ ঘটনা এতিয়া ৰোধ কৰা নহয় তেতিয়াহ'লে তেওঁলোকৰ দপদপনি বা তেওঁলোকৰ সন্ত্ৰাস এনেধৰণে বৃদ্ধি পাব। হয়তো আজি অনিমা শইকীয়াক আক্ৰমণ কৰিবা লক্ষ্য কৰিছে, গতিকে আন আন পৰিয়ালসমূহলৈ ভাবুকিয়ান নামি পৰিছে এতিয়া। নিশ্চয় নিশ্চয়, এই আক্ৰমণ বা এনেধৰণৰ যি অতপালি ৰোধ কৰিবলৈ হ'লে আৰক্ষীয়ে কিন্তু সেই পৰিয়ালকেইটাকো আটক কৰিবলৈ, যিকেইটা পৰিয়ালে সেই তাত মাটি দখল কৰি পেলাই বৰ্তমানে আছে, সেই পৰিয়ালকেইটাক যেতিয়ালৈকে আটক নকৰে, কাৰণ সেই পৰিয়ালকেইটাই যেতিয়ালৈকে তাত থাকিব সেই ঠাইত থকালৈকে কিন্তু এই অসমীয়া পৰিয়ালটো সুৰক্ষিত নহয়। মই পুনৰ আপোনাৰ পৰা জানিব, সেই পৰিয়ালকেইটাৰ তাৰ পৰাই কালি মানুহ আহিছে, তাৰ পৰাই মানুহ আহিছে, সিহঁত এতিয়া বৰ্তমান সুৰক্ষিত নহয় একচুৱেলি। আৰু তেওঁলোকে যোনবোৰ কথা কয় অসমৰ ৰাইজে সেইখিনি মানি ল'ব নোৱাৰে, মানে যিখিনি অসমৰ মানুহ অসমৰ অসমীয়া হিন্দু মানুহৰ বিৰোধী যোনবোৰ কথা কথা নকওঁ বাকী আপুনি কয় তেওঁলোকে সেইখিনি তেওঁলোকে ঢাকি ৰাখিছে আৰু সেইখিনি ক্ষেত্ৰত তেওঁলোকে যথেষ্ট অসুবিধা মানে পাইছে আৰু। আৰু তেওঁলোক আজি মোৰ ইয়াতে ভাড়াত যে আছে এই মাটিডৰাৰ ওচৰ বাছৰে তেওঁলোকৰ আজি 40 বছৰ হ'ল ইয়াতে। এতিয়া অনিমা শইকীয়া আৰু নগেন শইকীয়া সুস্থ অৱস্থাত আছেনে? এতিয়া বৰ্তমান অলপ অসুস্থ আছে, তেওঁলোক মেণ্টেলি বহুতখিনি ডিপ্ৰেশ্যনত আছে আৰু মাৰপিট যে কৰিছিলে আৰু চিকিৎসালয় নিলে, চিকিৎসালয় অলপ হেৰি কৰিছে, ঔষধ চৌষধ খাইছে, বিষৰ ঔষধ খাইছে, অলপ বিষ মানে গা বিষ কৰিছে বুলি কৈছে আৰু। মই আমি ৰশ্মিতা এটা কথা ক'ব লাগিব, 2011-12-13 চনত চামগুৰিত এনেধৰণৰ ডকাইতি হৈছিলে, নিশা মানুহৰ ঘৰলৈ ডকাইতি কৰিবলৈ আহে, মাৰপিট কৰে, বান্ধি পেলাই মাৰপিট কৰি সোণৰ বয় বস্তু লৈ যায়। কিন্তু এতিয়া নগাঁও চহৰৰ মাজমজিয়াত এনেধৰণৰ ঘটনা যি কৰিবলৈ সাহস কৰিছে অনিমা শইকীয়া নগেন শইকীয়াৰ যি পৰিয়ালটোক যিধৰণে অত্যাচাৰ কৰা হ'ল,
এই ক্ষেত্রত আরক্ষী ব্যবস্থা লওয়ার সকলে আশা করেছে আর এই ঘটনায় কিন্তু নগাঁত পুনৰ চাঞ্চল্য সৃষ্টি করেছে রস্মিতা ধন্যবাদ জানাইছো এই রূপল আপোনালৈ আর এনেদরে নগাঁত খিলঞ্জিয়াক আক্রমণ করেছে ভূ মাফিয়ায় আর যার ফলত এনে ধরনের লণ্ডভণ্ড করা হয়েছে এটা পরিয়ালর ঘর দুয়ার টিভি দুয়ার এনে ধরনের ভাঙি লণ্ডভণ্ড করা হয়েছে অনিমা শইকীয়া নগেন শইকীয়া নামের এই পরিয়ালটুক আক্রমণ চলালে কালি ভূ মাফিয়া আর ইতিমধ্যেই গ্রেপ্তার করা হয়েছে এই মাফিয়া চক্রটোর এটা গ্যাংক এইটো মাই থান স্টিল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাই থান স্টিল এইটো মাই থান স্টিল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে হেৰাইছিল মনটো অলপ হলেও বেয়া লাগিছিল আজি ঘূৰাই পালে ভাল লাগিছে বক্সটো থাকিল নেকি বাকী পকেট মাৰি দিছে ই এম আই শেষে হোৱা নাই মানে মাৰি আছিলো তাৰপিছত আৰু এটা ই এম আই হোৱাৰ পিছতে পকেট মাৰি দিছে বাকী ই এম আই এনে ভৰিছো আৰু আমি টোটেল ই এম আই কেইটা আছিলে বাৰটা পানবজাৰত থকা মহানগৰ আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত উপস্থিত হ'ল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং ডিজিপিক সংগ দিলে অনুষ্ঠানৰ আয়োজক পুলিচ কমিশনাৰ দিগন্ত বৰাই হেরুয়ার বেদনা ঘুরাই পার সুখ চুরি সামগ্রী বিচারি দিয়ার কষ্টত আরক্ষীর লোক আজি সুখী বর্তমান তো আমার দুজন দিয়া গেছে আর আহিব আহি আছে বলে আহিব মানে খালি হয়ে যাব টেবিল থেকে নাকি অংশগ্রহণ করে ডিজিপিয়ে সাধারণ জনতাক করলে আহ্বান সি ডি আই আর পোর্টেলত হেরুয়া মোবাইলের আই এম ই আই করক অন্তর্ভুক্ত এক নম্বর যদি কিবা একটা মোবাইল রিপোর্ট হয় ডিপার্টমেন্ট অফ টেলিকমিউনিকেশন ইমিডিয়েটলি মোবাইলটো ব্লক কৰি দিয়ে পিছত যেতিয়া তেওঁলোকে পিং পায় তেতিয়া ইমিডিয়েটলি কনচাৰ্ণ ষ্টেট কনচাৰ্ণ ডিষ্ট্ৰিক্টৰ পুলিচক জনাই দিয়ে যে এই মোবাইলটো অমুকত অন হৈছে তেতিয়া স্থানীয় জিলা আৰক্ষী এইটো মোবাইল ৰিকভাৰ কৰিবলৈ চেষ্টা কৰে যিখিনি মোবাইল ৰিকভাৰ হৈছে তাত কিছু ভাগ এই চি আই অৰ জৰিয়তে ৰিকভাৰ হোৱা বুলি আমি ক'ব পাৰোঁ বিগত প্রায় এবছরে পানির তলত আছে সৰবতৰীয়া দুটা গুরুত্বপূর্ণ পথ বরষুণ নহলেও পানীৰ উপচি থাকে পথ দুটা সংশ্লিষ্ট কর্তৃপক্ষক বারম্বার অবগত করেও কোনো ধরনের সুফল পোৱা নাই অঞ্চলবাসীয়ে অঞ্চলটোর লোকে বজার সমার স্কুল কার্যালয়ে অহা যোৱা কৰিবলৈ বহুবার চিন্তা কৰিবলগীয়া হৈছে মূল পথটো ঠিকাদারে আধা নির্মাণ করিয়ে কাম সামৰাৰ বাবে অঞ্চলটোত সৃষ্টি হৈছে এনে আহুকলিয়া পরিস্থিতিৰ দীর্ঘদিনে রাইজে হাৰাশাস্তিৰ সন্মুখীন হৈ আহিছে আর বিগত প্রায় এবছরে পানির তলতে সোমাই আছে সরুমতরিয়া দুটাকৈ গুরুত্বপূর্ণ পথ বরষুণ হলেও পানির উপচি পড়ে পথ দুটা সংশ্লিষ্ট কর্তৃপক্ষক বারম্বার অবগত করেও কোনো ধরনের সুফল অঞ্চলবাসীয়ে পোৱা নাই অঞ্চলটোৰ লোকে বজাৰ সমাৰ স্কুল কাৰ্যালয়লৈ অহা যোৱা কৰিবলৈ বহুবাৰ চিন্তা কৰিবলগীয়া হৈছে মূল পথটো ঠিকাদাৰে আধা নিৰ্মাণ কৰিয়েই কাম সামৰাৰ বাবেই অঞ্চলটোৰ সৃষ্টি হৈছে এনে পৰিস্থিতিৰ সদায় আমাৰতো স্কুটিও নাই একো নাই ল'ৰা মানুহো নাই আমি অকলে ইয়াতে ভাড়াৰ ৰুমতে আছো এই 7 বছৰমান হ'ল উপায় নাই বহুত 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 দিছপুৰৰ সমীপতে প্ৰায় আচলতে পানীৰ তলত থকা এটা অতি গুৰুত্বপূৰ্ণ পথ আৰু সেই পথটো হৈছে যে ৰূপকোঁৱৰ আৰু ভি আই পি সংযোগী এটা পথ আৰু এই মুহূৰ্তৰ সেই দৃশ্য আপোনালোকে দেখিছে যে কেনেধৰণে আচলতে এজাক বৰষুণ দিয়াৰ পাছতেই এই ধৰণে আচলতে পথসমূহ
পানীৰে উপচি পৰে আৰু এইসমূহ দেখিছে যে এই মুহূৰ্তত এই সৰু মটীয়াৰ পৰা এই দৃশ্য দেখাইছোঁ যে কেনেধৰণে মূল যিটো পথ আচলতে এইটো ভি আই পি আৰু সৰু মটীয়া সংযোগী এইটো পথ, এই পথটো আচলতে কেনেধৰণে পানীৰে উপচি পৰিছে সেয়া নিশ্চয় দেখিছে। বহুদিন ধৰি আচলতে এই সমস্যাত ভুগি আছে অঞ্চলবাসী আৰু বাৰে বাৰে জি এম চি এইচকে হওক বা গুৱাহাটী পৌৰ নিগমক বাৰে বাৰে আচলতে তেওঁলোকে অৱগত কৰে তেওঁলোকৰ সমস্যাৰ বিষয়ে, কিন্তু সেই সমস্যা আচলতে সমস্যা হৈ থাকে, কোনো ধৰণৰ সমাধান নহয়। কেৱল মাত্ৰ ইয়াৰ পৰা নলাৰ জৰিয়তে আচলতে পানীটো সিঁচি দিব খুজি আচলতে তেওঁলোকে দায়িত্ব সামৰে, কিন্তু ইয়াৰ যি যিধৰণে আচলতে দীৰ্ঘকালীন এটা পদক্ষেপ ল'ব লাগে যে যিধৰণৰ এটা ব্যৱস্থাৰ জৰিয়তে আচলতে এই পানী নোহোৱা কৰিব পৰা যায়, এই পথটোত যিধৰণে কৃত্ৰিম বানৰ সৃষ্টি হয়, যিধৰণে পানীৰে উপচি পৰি আচলতে বহুদিন ধৰি এই পানীখিনি আচলতে ওলাই নাযায়, তাৰ বাবে যিধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থা কিন্তু গ্ৰহণ কৰা পৰিলক্ষিত নহয়, যাৰ ফলত এই ধৰণৰ এটা সমস্যাৰ সন্মুখীন হৈছে বৃহত্তৰ এই অঞ্চলবাসী। আৰু দ্বিতীয় কথাটো হৈছে যে ইয়াত যিটো মূল পথ আচলতে বনাই থকা হৈছে সেই মূল পথটো আধা বনাই আধা তেওঁলোকে নবনোৱাকৈ আচলতে ৰাখি থৈছে, আৰু যাৰ ফলত এই মূল পথটো এতিয়া এই মুহূৰ্তত সেই এজাক বৰষুণৰ বাবে আচলতে পানীৰে উপচি পৰা এই দৃশ্য দেখিছে। কেৱল যে এই ৰূপকোঁৱৰ এই পথটোৱেই পানীত বুৰ গৈছে তেনে নহয়, আৰু ৰূপকোঁৱৰৰ পথ যিটো আন এটা যিটো পথ আছে সেই পথটো আচলতে এনেধৰণে পানীৰে উপচি পৰে, এয়া দেখিছে যে কেনেধৰণে মানুহে কাপোৰ আচলতে দাঙি বা কোনো ধৰণৰ জোতা চেণ্ডেল পৰিধান নকৰাকৈ আচলতে এইফালে আহিব লগা এটা পৰিৱেশ সৃষ্টি হৈছে। আৰু দেখা পোৱা গৈছে যে গাড়ী মটৰ সকলোখিনি ভি আই পি পথলৈ যোৱা সকলো গাড়ী এইফালেই আচলতে সকলো এইটো পথেৰে আচলতে যায়, কিন্তু গুৰুত্ব নিদিয়ে আচলতে পৌৰ নিগমে যে কেনেধৰণে এটা দীৰ্ঘকালীন ব্যৱস্থাৰ জৰিয়তে এই পথসমূহত যিধৰণৰ আচলতে কৃত্ৰিম বানৰ সৃষ্টি হৈছে সেই কিমান দিন ধৰি এই পথটো এনেধৰণৰ এটা অৱস্থাত আছে? আজি বহুদিন হ'ল এই পথটো, প্ৰায় মোটামুটি এবছৰে হ'ল ৰাইজৰ মানে চৰকাৰৰ ওচৰত বহুত আবেদন নিবেদনো কৰা হৈছে, কিন্তু এতিয়ালৈকে তাৰ কোনো সুফল পোৱা নাই। কি কয় ধৰক জি এম চি মানুহ আহিলে বা জি এম চি মানুহক যদি আপোনালোকে অৱগত প্ৰত্যেকটা বিভাগতে জনোৱা হৈছে আৰু তেওঁলোকে আহি কামটো চাই যায় আৰু তেওঁলোকে কৰিম বুলি আশ্বাস এটা দি যায়, কিন্তু আমাৰ এইখিনিত ৰাইজৰ এনেকুৱা এটা অসুবিধা হৈছে যিটো অসুবিধাৰ কাৰণে আজি গোটেই মানুহখিনি মানে হাৰাশাস্তি হ'ব লগা হৈছে। স্কুলত যাবৰ সময়ত ল'ৰা ছোৱালী বকচাত উঠি আৰু এইবিলাক মানে যেতিয়া হেৰি হয় মানুহৰ বেমাৰ আজাৰ হয় ইয়াত কোনো এম্বুলেঞ্চ নাহে, এনেকুৱা অৱস্থাত সৃষ্টি হৈছে। আৰু এনেদৰে বিগত প্ৰায় এবছৰে পানীৰ তলত থকা সৰু মটৰে দুটাকৈ গুৰুত্বপূৰ্ণ পথ, বৰষুণ নহ'লেও পানী উপচি থাকে পথ দুটা। সংশ্লিষ্ট কৰ্তৃপক্ষক বাৰম্বাৰ অৱগত কৰিও কোনো ধৰণৰ সুফল অঞ্চলবাসীয়ে পোৱা নাই। বজাৰ স্কুল কাৰ্যালয়লৈ অহা যোৱা কৰিবলৈ ভাবিব লগা বহুবাৰ মূল পথটো আধা নিৰ্মাণ কৰি আধা নিৰ্মাণ নকৰাকৈ ৰাখি থৈছে ঠিকাদাৰে, যাৰ ফলত এনেধৰণে এতিয়া এজাক বৰষুণতেই বানপানী সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে য'ত মূল পথটো সম্পূৰ্ণৰূপে ডুব যায় এজাক বৰষুণতেই। যোৰাবাটত পুনৰ কৃত্ৰিম বান, এজাক মুখলধাৰ বৰষুণৰ পিছতে গুৱাহাটীৰ পৰা উজনি অভিমুখী যোৰাবাটৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বুৰিল কৃত্ৰিম বানত। ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হ'ল একঁকাল পৰ্যন্ত পানী, যাৰ ফলত যাত্ৰীসকলৰ মাজত সৃষ্টি হ'ল হাহাকাৰময় পৰিস্থিতি। গুৱাহাটীৰ পৰা উজনি পথছোৱা বন্ধ হোৱাৰ ফলত উৰণ সেতুৰ তলৰে ওপৰেৰে ভুল দিশেৰে বাহনে চলাচল কৰিবলৈ বাধ্য হৈছে। মূলতঃ পানী নিষ্কাশনৰ বাবে যোৰাবাটত থকা নলা নৰ্দমাসমূহ পাহাৰ ঢল তথা ৰঙা মাটি আৰু জাবৰ জোথৰেৰে ভৰ্তি হৈ যোৱাৰ ফলত নলাসমূহ ওফন্দি উঠে আৰু তাৰ পৰিপ্ৰেক্ষিত ফলশ্ৰুতিতেই বাৰে বাৰে কৃত্ৰিম বানৰ সৃষ্টি হয়। যোৰাবাটৰ এই কৃত্ৰিম বান সমস্যা দীৰ্ঘদিনীয়া, কিন্তু এই সমস্যা সমাধানৰ ক্ষেত্ৰত চৰকাৰ তথা প্ৰশাসনে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই। চৰকাৰে বাট চাইছে ৰঙাপাৰা বিধ্বস্ত পথ মেৰামতি কৰিলে স্থানীয় ৰাইজে। ৰঙাপাৰাৰ ৰেলৱে লেভেল ক্ৰছিঙৰ পৰা নামনি গাঁৱলৈ যোৱা পথ মেৰামতি কৰিলে ৰাইজে। দীৰ্ঘদিন ধৰি পঞ্চায়তক আবেদন নিবেদন কৰাৰ পিছতো পথটো নিৰ্মাণ নকৰিলে পঞ্চায়তে, ফলত স্থানীয় ৰাইজে গাঁঠিৰ ধন ভাঙি আৰু শ্ৰমদানেৰে পথছোৱা মেৰামতি কৰি ল'বলৈ বাধ্য হয়। ৰঙাপাৰাৰ নামনি গাঁৱৰ পৰা 100 মিটাৰ দৈৰ্ঘ্যৰ পথটো নিৰ্মাণ কৰাৰ ক্ষেত্ৰত বিধায়ক কৃষ্ণ কমল তাঁতীয়েও একো নকৰিলে। বিধায়ক কৃষ্ণ কমল তাঁতীক বাৰে বাৰে কোৱাৰ পিছতো নল'লে ব্যৱস্থা। বাৰিষা হোৱাৰ লগে লগে বোকাৰে উপচি পৰা পথটোৰে যাতায়াতত অসুবিধাৰ সৃষ্টি হয়। ৰাইজে দুৰ্ভোগ ভোগাৰ বাবে নিজেই ধন খৰচ কৰি সকলো নামি পৰিল পথটো মেৰামতি কৰাত। পথছোৱা নামনিগাঁও ৰেলগেটৰ পৰা প্ৰথম বাইলেন, গতিকে আমি আজি বিগত
দশ বারো বছর ধরিয়ে আমি ইয়াত নিজে মেরামতি করে থাকবলগিয়া হয়েছে। এই পথছর দৈর্ঘ্য প্রায় এশরপরা একশো বিশ কিলোমিটার। আমি ইয়াত প্রায় বারোরপরা চৈদ্দ ঘর মানুষ আছো। প্রতি বছরে আমি সরকারক বহুত কাকতি মিনতি করেছো, যদিও তেওঁলোকে আমাক কোনো ধরনের সহায় সহযোগিতা করা নাই। ইয়ার আগতেও আমি গাঁও পঞ্চায়েত দুই তিনবার গাঁও সভাতো আমি বক্তব্য রাখিছো যে আমার পথছ আপনাদের সম্পূর্ণ মেরামতি করব, নলা নর্দমার সুবিধা করে দিবলে, কিন্তু তেওঁলোকে আজিলেকে কোনো ধরনের পদক্ষেপ লওয়া নাই। লগতে আমার পঞ্চায়েত যা প্রতিনিধি আছে আজি বিগত দুটা কালচোয়াতেওঁলোকে আমাক কোনো ধরনের সুফল দিয়া নাই আর আমাক সহযোগিতা করা নাই। ৰহা পৌৰসভাৰ অন্তৰ্গত ছয় নম্বৰ মহলাত কলং নৈৰ খহনীয়াই লৈছে ভয়াৱহ ৰূপ। কলং নৈৰ কাল ৰূপৰ ফলত অঞ্চলটোৰ ভূমিৰ লগতে কলঙৰ বুকুত জাহ গৈছে বহুতৰে ঘৰ দুৱাৰ। মহলটোৰ বহু বাসিন্দাৰ ঘৰ পানীত জাহ যোৱাৰ উপক্ৰম ঘটাৰ পিছতো কাণসাৰ নাই ৰহাৰ স্থানীয় প্ৰশাসনৰ লগতে খহনীয়া অঞ্চলৰ পৰা মাত্ৰ দুশ মিটাৰ নিলগত থকা জলসম্পদ বিভাগৰ। কলঙৰ খহনীয়াৰ ফলত ফাট মেলিছে বহু লোকৰ ঘৰ দুৱাৰ। প্ৰতি মুহূৰ্ততে শংকাৰ মাজত দিন কটাইছে অঞ্চলটোৰ বাসিন্দাসকলে। খহনীয়াত জাহ যোৱাৰ ফলত উজাগৰি নিশা কটাবলগীয়া হৈছে মহলটোৰ একাংশ বাসিন্দাই। উল্লেখযোগ্য যে মহলটোৰ উক্ত সমস্যাটোৰ বিষয়ে জানিব পৰা সমষ্টিটোৰ বিধায়ক শশীকান্ত দাসে অঞ্চলটো পৰিদৰ্শন কৰি ৰাইজৰ সমস্যা সমাধানৰ আশ্বাস দিছে, যদিও সেয়াও ফুটুকাৰ ফেনতহে পৰিণত হ'ল। এই সন্দৰ্ভত শীঘ্ৰে যাৱতীয় ব্যৱস্থা কৰিবলৈ অঞ্চলটোৰ ৰাইজে বিভাগীয় কৰ্তৃপক্ষ আৰু চৰকাৰক জনাইছে আহ্বান। পৰিস্থিতি হৈছে মিনিটে মিনিটে যোৱা বছৰৰ পৰা মানে আমাৰ দুটা ঘৰ খহনীয়া হ'ল, তাৰপৰা অকণমান জেগা আছিলে, এতিয়া এইবাৰ পানী হওঁতে মিনিটে মিনিটে মানে মাটি খহি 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 ঘৰৰ ভিতৰলৈকে খহি গ'লগৈ। আৰু ৰাতি টোপনি মাৰিবলৈ মানে এনেকুৱা ভয়ংকৰ হৈছে, কোনো এডোখৰ ৰাস্তা থাকিবলৈ হ'লেও ৰাস্তাটো জেগা মানে গাড়ী মটৰৰ কাৰণে আমাক অৰ্ডাৰ দিলে, আমি গুচি আহিলোঁ। আহি আকৌ ইয়াতে থাকিবলৈ লৈছোঁ। লোৱাৰ কাৰণে আকৌ ঘৰৰ ভিতৰতো এইবাৰ এয়া ফাট মেলিছে। ৰাতি টোপনি নাযায় মানে যাম কেনেকৈ, এয়া মানে আধা ঘণ্টা এঘণ্টা মূৰে মূৰে ফাট মেলি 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 ৰাস্তালৈকে খহনীয়া হৈছে। কিমান বছৰ আগত মানে বছৰ বছৰ ধৰি খহনীয়া হৈছে, কোনো কাৰণে নিলগত আছে ই এন টি অফিচ, তেওঁলোকক মই বৰষুণত তিতি তিতি আমাৰ ইয়াৰ ওচৰৰ মানুহে তিনিখনকৈ দৰখাস্ত দিলোঁ, কিন্তু তেওঁলোকে এলাউ নকৰিলে। কাজিৰঙাত এজাক শিশুৰ মাজত সোণালী শৈশৱৰ ৰং বিচাৰি আৱেগিক হৈ পৰিল কৃষি মন্ত্ৰী অতুল বৰা। কাৰ্বি পাহাৰৰ পৰা বৈ অহা কহৰা নদীত সাঁতুৰি নাদুৰি আত্মহাৰা হৈ থকা এজাক শিশুৰ লগত ওলমি থকা উমনি থকা দেখিবলৈ পোৱা গ'ল মন্ত্ৰী অতুল বৰাক। কহৰা নদীত নামি শিশুসকলৰ মাজত পানীৰ সৈতে খেলিলে মন্ত্ৰীগৰাকীয়ে। শৈশৱৰ খন্তেকীয়া অনুভৱত আৱেগিক হৈ মন্ত্ৰীগৰাকীয়ে ক'লে অতীত স্মৃতিৰ মন্থনহে কৰিব পাৰি, কিন্তু বিচাৰিলে উভতি নাহে সোণালী দিনবোৰ। আৰু ইয়াৰ লগতে দুপৰ সংবাদৰ বাবে বিদায় লৈছো। নমস্কাৰ।